অ শুনচোন একেবাৰে পইচা পাতি আছে বুলি বৰ ফুতনি নেদেখুৱাবি থ গাঁৱৰ মানুহে গাঁৱৰ মানুহক সহায় কৰিয়ে দিয়া আৰু ইমান ধুনীয়া ধান দোৱা তহঁতে এনেকে এজনী মানুহে কিমান দিন কাটিব পাৰিব বাৰু মই লাগি ভাগি অকণমান সহায় কৰি দিম দে

বুলি একেবাৰে বেছি তহতে অহংকাৰ নেদেখুৱাবি মই গাঁৱৰ তই গাঁৱৰ আৰু গাঁৱৰ মানুহে গাঁৱৰ বিপদত সহায় নকৰিলে মানে মানুহৰ বিপদত সহায় নকৰিলে কেনেকৈ হব হে মাক জীয়েক দুইজনীয়ে একেটা কথাকে সুধিছে ভাত এসাঁজকে খুৱাই দিবি যে এইবোৰ অ হ'ব সেইটোৱে আৰু মোক একো ধানো দিব নালাগে টকা পইচাও দিব নালাগে ইমান সুন্দৰ ধান ধৰা এনেকৈ নষ্ট হবলৈ দিব নোৱাৰি নহয় গাঁৱৰে মানুহ তহঁত আমি অকণমান সহায় কৰি দিম দেউতা অসমৰ অল এনে তুমি বোলে ধান কাটিব শিকিছা শিকিছো আৰু গাঁৱৰ ছোৱালীটো চব কাম জানিব লাগিব হলেও তোমাৰ দেউতাৰা ঢেৰ টকা পইচা এইবোৰ কাম নকৰিলেও হব তুমি

এজনী আমাৰ চম্পা দেখোন মাছ ধৰিবলৈ যাওঁ নেকি চম্পা অঁ ককা এই মাছ ধৰি চাংগৈ বুলি ভাবিছোঁ ধান দাব জানি লও নহয় মই ধান দাব শিকি গলো এতিয়া বুলু মাছ ধৰাও শিকি যাওছন মাছ ধৰা শিকি বাইছোঁ অঁ বিললে মাছ ধৰিবলৈ অকলে নাযাবি আকো কোনোবা গৈছে নে আৰু এ মাহত গৈছে মাতে ধৰি আছে মোৰলে দেৰি হল অঁ যা যা তেন্তে মই দেৰি কৰি না থাকো অঁ ককা আপুনি এনেকৈ অকলে ওলাই মেলি নাহিব দেই মানে আপুনি এতিয়া বয়স হল নহয় আপুনি দৌৰিব নোৱাৰিব এইখিনি এতিয়া কুকুৰ এটা আছে বেলেগ কামোৰে এই হৰি বত্তাহঁতৰ ঘৰৰ কুকুৰটো বেলেগ কামোৰে আকৌ মানুহক বলিয়া টাইপৰ কুকুৰ এটা আছে আপুনি এনেকৈ অকলে ঘূৰা পকা কৰি দিম থাকিবচোন অঁ চম্পা হয় নেকি ভালেই কৰিলি তই কথা খাৰ কৈ দেই মই নাযাওঁ অঁ সেইফালে মই ঘৰলৈ উভতো আপুনি কিবা কামত আহিছিলে যদি মই পাৰ কৰাই থৈ আহোঁ এই মানে সিহঁতৰ ঘৰটো হৰাই থৈ আহোঁ কুকুৰটো খেদি দিম মই

অ চম্পা এই বিপুলাদাহঁতৰ ঘৰত যে ব্ৰইলাৰ আৰু কয়লাৰ ফাৰ্ম এখন খুলিছিল তাত বোলে আজি এইবোৰ ব্ৰইলাৰ আৰু কয়লাৰবোৰ ডাঙৰ হৈছে তাৰ আজি খানা খুৱাব গোটেই গাঁৱৰ মানুহ মাটি খানা খুৱাইছে ঘৰত আমাকো মাতি থৈ গৈছে ৰাতিলৈ অ প্ৰথম প্ৰথম বিক্ৰীহে কৰিব লাগিছিলে আকৌ খানা খুৱাইছে যে মই তাকে কৈছিলো বোলো প্ৰথমে তুমি বিক্ৰী কৰি লোৱা তাৰপিছত গাঁৱৰ মানুহক মাটি খানা খুৱাবা সি ক'লে বোলে নহয় মই প্ৰথম গাঁৱৰ মানুহক ভালকৈ খানা এটা খুৱাইহে বিক্ৰীৰ কথা ভাবিম অঁ তাইৰ যে বৰ কোমল এৰা কোনফালে চম্পা এই কালি বিপুল দাদাহঁতৰ ঘৰত যে খানা গোটাইছিলে অলপ সহায় কৰি দিমগৈ বাচন বৰ্তন বহুত ধুব আছে যে কালি ৰাতি হ'ল বাবে বহুত বাচন বৰ্তন থৈ দিলে আজি ধুম্বৈ মই কালিয়ে কৈ থৈছোঁ আজি যাম বুলি মই সেইবাবে ৰাতিপুৱাই আহিছোঁ

বিপুল দানাহঁতৰ লগত কোনো বোৱাৰীও নাই কোনো ছোৱালীও নাই অকল ববু বতাহঁতহে মই সেইবাবে অলপ সহায় কৰি দিওঁ বুলি কৈছিলোঁ ববুৱেনো কিমান অকলে অকলে কৰিব ওচৰৰ মণি বাইদেউহঁতে ধুব বাৰু মোৰ লগত মণি বাইদেউহঁতেও ধুব কালিয়ে আমি পাতি থৈছোঁ বাৰু বিপুলৰ ঘৰৰ লগত আগতে কাজিয়া লাগি যে আছিলে অ কাজিয়া লাগি মাত বোল নোহোৱাকে আছিলে কালিয়ে বিপুলে আহি মাতিলে মাকেও মাতিলে গলো আৰু খানাটো খাবলৈ অ হ'ব দিয়ক ফুৰি মই এতিয়া আপোনাৰ লগত সময় কটাই থাকো মানে সেইফালে দেৰি হ'ব যে যাওঁ দিয়ক মই আহিছো হবা হবা